নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ্ছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 10 তাৰিখ 5 মাহ 2023 চন। যিহেতু যোৱাকালি আমাৰ গুৱাহাটীত অনুষ্ঠিত হোৱা জংকি ট্ৰেডাৰ অফলাইন কোৰ্ছ শেষ হৈছে, তাৰ ৰিভিউ ভিডিঅ'ৰ পৰা আৰম্ভণি কৰি সকলো ভিডিঅ' মই অহা কাইলৈৰ পৰা দিবলৈ আৰম্ভ কৰিম বা আজি ৰাতিৰ পৰা দিবলৈ আৰম্ভ কৰিম। তাৰ আগতে মই আপোনালোকক আজিৰ ট্ৰেডটোৰ বিষয়ে মই কৈ দিছোঁ। মাৰ্কেট যিহেতু আজি স্লাইড গেপ আপ অপেন হ'ল, মানে কালি যোনডোখৰ জেগাত ক্লোজ হৈছিলে 3:30ত, তাতকৈ আজি অলপ তাতকৈ ওপৰত অপেনিং হ'ল, মানে গেপ আপ অপেনিং হ'ল। তাৰপিছতেই মাৰ্কেটে একপক্ষীয় আপোনালোকে দেখিলে তললৈ মাৰ্কেটখন ডাউন আহিলে আৰু আমাৰো প্ৰেডিকশ্যন ঠিক তেনেধৰণে আছিলে আৰু তাৰ সেইমতেই মই এটা ট্ৰেড এক্সিকিউট কৰিলোঁ আৰু কেনেকৈ কি কৰিলোঁ মই আপোনালোকক 1 মিনিট চাৰ্টত দেখাই দিছোঁ। যিহেতু মাৰ্কেট আপোনালোকে দেখিছে গেপ আপ অপেন হ'ল, গেপ আপ অপেন হোৱাৰ পিছত পুনৰ অলপমান ওপৰলৈ গ'ল। মই ঠিক সেইমতেই আপোনাৰ যদি মই চাবলৈ যাওঁ, প্ৰায় 1:24 আৰম্ভণিতে মই মোৰ ট্ৰেডটো এক্সিকিউট কৰিলোঁ, প্ৰায় 90 পইণ্ট মই SL লৈ, আৰু ইয়াৰ পৰা প্ৰায় মই ইমানখিনি 1:1.5ৰ ওচৰত মই মোৰ ৰিস্ক ৰিৱাৰ্ড ল'লোঁ। যিমানটো মই ৰিস্ক লৈছিলোঁ তাতকৈ মই ৰিৱাৰ্ডটো বেছিকৈ ল'লোঁ। মই 1:1.5 মানে 1:1তকৈ অলপমান বেছিহে মই ল'ব পাৰিলোঁ। আৰু যিহেতু মই ট্ৰেডটো কেনেকৈ লৈছিলোঁ, কি লৈছিলোঁ, মই আপোনালোকক এবাৰ দেখাই দিব বিচাৰিছোঁ। এয়া মোৰ ট্ৰেডটো লৈছিলোঁ, মই 43,400 PE বাই কৰিছিলোঁ। মই অৰ্ডাৰটো দেখাই দিছোঁ, 250 কোৱান্টিটিত বাই কৰিছিলোঁ 924.57। যিহেতু মোৰ অলপ তলৰ মানত মোৰ ইমানখিনি মানত মোৰ আপোনাৰ এণ্ট্ৰি হৈছিলে আৰু মই অলমষ্ট 100 পইণ্টৰ আশে পাশে 1:1 মই ইমানখিনি আশে পাশে মই এনেও ইণ্টাৰডেত মই সদায় 100 পইণ্টছে টাৰ্গেট কৰোঁ। ঠিক তেনেদৰে মই আপোনালোকে ইয়াত যদি চাই 297ত মই এক্সিট কৰিছোঁ। কিমান? 9:30 হৈ যোৱাৰ পিছত, আৰু যি কি নহওক লাগে, মই ট্ৰেডটো আছিলে মোৰ 5 মিনিটৰ ট্ৰেড আছিলে। 5 মিনিটৰ ট্ৰেডত মই ইনভেষ্টমেণ্ট কিমান কৰিছিলোঁ? ইনভেষ্টমেণ্ট 252 × 250 হ'ব, আপোনাৰ প্ৰায় 55,000 মানৰ হ'ব। যিহেতু ইনভেষ্টমেণ্টটো তাতকৈ কমেই হ'ব নেকি, সিমানটোতে হ'ব। আৰু মোৰ প্ৰফিট হ'ল কিমান? 55,000 লগাই মই 11,000 মোৰ আজিৰ দিনটোত প্ৰফিট হ'ল। ধন্যবাদ। আজিৰ দিনটো ইয়াতে ভিডিঅ'টো ইমানতে সামৰিলোঁ। যদি কপি ট্ৰেডাৰসকলে চাই যায়, মই তেওঁলোকৰ ট্ৰেডটো কৰিছিলোঁ, তেওঁলোকৰ একাউণ্টত প্ৰায় এটা একাউণ্টত 6,000 টকাকৈ আজি পাইছে। ধন্যবাদ। যি কি নহওক লাগে, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আৰু কোৰ্ছ ক্লাছ কেনেধৰণে হৈছিলে, কি কথা বতৰা চলিছিলে, সকলোবিলাক মই আপোনালোকক আজি ৰাতিৰ পৰা বা অহা কাইলৈৰ পৰা ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম।